কি ক'ব বিচাৰিব? ইয়াত আহি আমি সকলোৱে প্ৰণ লৈছোঁ যে এটা আদৰ্শ ভিত্তিক ৰাজনীতি কৰিবলৈ আমি সকলোৱে ওলাই আহিছোঁ। আমালোকৰ ৰাজনৈতিক প্ৰতিদ্বন্দ্বিতাসকলে বিভিন্ন ধৰণৰ তৰল মন্তব্য ইতিমধ্যে সামাজিক মাধ্যমত প্ৰকাশ হৈছে। আমি সেই স্তৰলৈ যাবলৈ বিচৰা নাই। ৰাইজে কি বিচাৰে, মূল বিষয়বোৰ কি হয়, ইয়াৰ সোণাৰী অঞ্চলৰ ৰাইজে কি বিচাৰে, মাহমৰা অঞ্চলৰ ৰাইজে কি বিচাৰে, নাজিৰা অঞ্চলৰ ৰাইজে কি বিচাৰে, ডিমৌ ৰাইজে কি বিচাৰে, বহুত ইয়াত মানুহবোৰে যিদৰে ডিলিমিটেশ্যন হ'ল তালৈ অসন্তুষ্টি প্ৰকাশ কৰিছে। আৰু ডিলিমিটেশ্যন যিদৰে কৰা গ'ল, বিশেষকৈ শিৱসাগৰ জিলাত, চৰাইদেউ জিলাত, মানুহৰ সুবিধা চোৱা হোৱা নাই। বিজেপি দলৰ নিজৰ ৰাজনৈতিক সুবিধা চাইহে হৈছে। তো এইখন চৰকাৰ যদি আপোনালোকে চায়, প্ৰত্যেক কামত মাত্ৰ নিজৰ সুবিধাক তেওঁলোকে গুৰুত্ব দিয়ে আৰু ৰাইজক বিভিন্ন সময়ত বিপদত পেলায়। আমি সকলোৱে ৰাইজৰ হৈ মাত মাতিবলৈ বিচাৰিছোঁ এই নিৰ্বাচনত। ৰাইজৰ মূল বিষয় আমাৰ বিষয় হ'ব। কোনো এজন বিশেষ ব্যক্তিক অপমানজনক কথা কয়, তুলংগা মন্তব্য কয়, উদ্দেশ্য আমাৰ নহয়। আপোনাৰ প্ৰতিদ্বন্দ্বী তপন গগৈ বিজেপি দলৰ, এই কিমান ভোটত আপুনি জিকিম বুলি আশাবাদী? মই তপন গগৈ ডাঙৰীয়াক শ্ৰদ্ধা কৰোঁ। তেওঁ মোৰ জ্যেষ্ঠ, এজন ছাত্ৰ আন্দোলনৰ পৰা তেখেতে ওলাই আহিছে। তেওঁ নিজৰ দলত নিজৰ দৰে প্ৰচাৰ চলাই থাকিব, আমি সকলোৱে নিজৰ দৰে প্ৰচাৰ চলাই থাকিম। শেষত গৈ জনতা জনসাধাৰণ তেওঁলোকে নিশ্চয় বিশ্লেষণ কৰিব। আৰু মই ভাবোঁ যদি জনতাই নিজৰ বিবেক শক্তি ব্যৱহাৰ কৰে, তো নিশ্চয় অনাগত দিনত সকলোৱে ভবাৰ দৰে যোৰহাট লোকসভা সমষ্টিৰ পৰা এজন শক্তিশালী কণ্ঠ আপোনালোকে দিল্লীত সদনত শুনা পাব। আপোনাৰ প্ৰথম আপোনাৰ নিৰ্বাচনৰ ইচ্ছুক কি হ'ব পাৰে, ৰাইজক কি হিচাপে আপুনি আশ্বস্ত কৰিব বিচাৰিব এইবাৰ? আমি ক'বলৈ বিচাৰিছোঁ যে প্ৰথম আমাৰ যে কেবিনেট মিটিং হ'ব, ইণ্ডিয়া এলায়েন্স চৰকাৰ গঠন হৈ যোৱাৰ পিছত প্ৰথম কেবিনেট মিটিঙৰ ভিতৰতে আমি কা আইন বাতিল কৰিম, সেইটোৱে আমাৰ আটাইতকৈ মূল বিষয়। অখিল গগৈ, আপোনালোকৰ সহযোগিতা আগবঢ়াব বুলি ভাবেনে? এই প্ৰশ্নটোৱে মই ভাবোঁ ইমান অনুচিত প্ৰশ্ন, ইয়াৰ উত্তৰ দিবলৈ মোৰ মন কৰা নাই। বিজেপি আৰু কংগ্ৰেছ দলৰ মাজত এটা এইটোৱে পাৰ্থক্য যে বিজেপিয়ে আমালোকক ব্যক্তিগতভাৱে আমাক আক্ৰমণ কৰি আছে, আৰু আমি ৰাইজৰ হৈ আমি ৰাইজৰ ভৱিষ্যৎ সুৰক্ষিত কৰি আমি শিক্ষা, চিকিৎসা, স্বাস্থ্যৰ ওপৰত আমি কথাখিনি পাতি আছোঁ। দেখা গৈছে যে মুখ্যমন্ত্ৰীয়ে কালি কৈছে যে 2026ত তেওঁ যোৰহাটৰ পৰা নিৰ্বাচন খেলাৰ কথা কৈছে আৰু বিপুল ভোটত জিকাৰ কথাও কৈছে, কি ক'ব সেইকাৰণে? যোৰহাট, এতিয়া ময়ো খেলিম যোৰহাটৰ পৰা। আৰু তেওঁ দেখা গৈছে যে লোকসভাৰ যি নিৰ্বাচন, যদি দলে মোক কয় যে এইবাৰ লোকসভাৰ পিছত আকৌ এবাৰ অহাবাৰ বিধানসভাটো যোৰহাট পৰা খেলিব লাগে, তেতিয়া ময়ো খেলিবলৈ দলে যি কয় মই দলৰ কথাবোৰ মানি লওঁ। ডিব্ৰুগড় আৰু যোৰহাট, তেওঁ কৈছে যে কনফাৰ্ম এইকেইটা ছিটৰ কাৰণে তেওঁ কোনো চিন্তাই কৰা নাই, এইকেইটাত চকু মুদি পাৰ হ'ব। আমিও চিন্তা কৰা নাই, আমাৰো কাৰণে কনফাৰ্ম, জনতাই নিৰ্ধাৰিত কৰিব। মই কৈছোঁ আমি ডিব্ৰুগড়ত লুইণজ্যোতি গগৈ ডাঙৰীয়া জিকিব আৰু যোৰহাটত আমি জিকিবলৈ গৈছোঁ। যোৰহাট ইতিমধ্যে আমি জিকিলোৱে, শেষত গৈ ৰাইজে নিৰ্ধাৰিত কৰি। আৰু দেখা গৈছে যে কালি ডিব্ৰুগড়ত জ্যেষ্ঠ কংগ্ৰেছী নেতা পৱন সিং ঘাটোৱাৰক সৰ্বানন্দ সোণোৱালে ভাল মন্ত্ৰী পদ পাব বুলি কৈছে, এইটোক আচলতে কি বুলি ক'ব? যেতিয়া আমাৰ লগত পৱন সিং ঘাটোৱাৰ ডাঙৰীয়াই বাগানে বাগানে ঘূৰিলে, সেই সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কিমান ভ্ৰষ্টাচাৰী, এইখিনি কথাকো আপোনালোকে নেদেখালে। মই মিডিয়া বন্ধুসকলক, বিশেষকৈ কিছু চেনেলক আহ্বান জনাইছোঁ যে বাগানে বাগানে কিছুমান আগতে ভ্ৰষ্টাচাৰৰ ওপৰত, বৰ্তমানৰ চৰকাৰৰ ভ্ৰষ্টাচাৰী নীতিৰ ওপৰত পৱন সিং ঘাটোৱা ডাঙৰীয়া কিমান সাহসেৰে আক্ৰমণ কৰিছে, তেওঁ সাহসক মই সন্মান যাচিছোঁ, ইমান সাহসেৰে যে আক্ৰমণ কৰিছে, সেইখিনিও কথা আপোনালোকে দেখাওক, তেওঁলোকৰ ছবিটো বদনাম কৰিবলৈ চেষ্টা নকৰিলে। আপুনি নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিলে কেনেধৰণৰ সঁহাৰি পাইছে? আজি দেওবাৰৰ দিন, আমি মাত্ৰ বাগানৰ ওপৰত আমি জোৰ দিছোঁ আজি তাৰিখত। সোণাৰীত বিভিন্ন বাগান আছে, বাগানৰ ৰাইজৰ অভিযোগ যে আজি তেওঁলোকৰ যিমান উন্নতি হ'ব লাগে তেওঁলোকৰ হোৱা নাই, চিকিৎসা ক্ষেত্ৰত যথেষ্ট অভাৱ, এম্বুলেঞ্চ আজি পাবলৈ নাই। এইখন চৰকাৰে যোৱা 10 বছৰ হৈ থাকিলে, যেতিয়া মই নিজৰ সাংসদ এলেকা উন্নয়ন পুঁজিৰ পৰা গোলাঘাট ডিষ্ট্ৰিক্টৰ ভিতৰত আমাৰ কলিয়াবৰ লোকসভা সমষ্টিৰ ভিতৰত যেতিয়া 33টা বাগানত যেতিয়া এম্বুলেঞ্চ দিলোঁ,
তেতিয়া এখন সরকারে হার পালে আর হার পাওয়ার পিছত বাগানত এম্বুলেন্স দিবলে বিতরণ করেছে। তথাপি বহুতে পোৱা নাই, গোলাঘাটত দিয়া গৈছে কিন্তু যোৰহাটত দিয়া নাই। সেই অভাবখিনি আমি অনাগত দিনত পূরণ করি। যুবকখিনি বিচাৰে যে মাত্র পয়সা নহয়, তেওঁলোকৰ শিক্ষা লাগে, শিক্ষার এটা মূল্যবান অস্ত্র। যুবকসকলৰ কারণে যে আমি অনাগত দিনত স্কলারশ্বিপ আৰু বৃদ্ধি করি, আমি তেনে ধরনের চেষ্টা করি। আজি বর্তমান সময়ত কেন্দ্র সরকারে এসসি এসটি মাইনরিটি কারণে উচ্চ শিক্ষা ক্ষেত্রত স্কলারশ্বিপ কর্তন কৰি দিছে।